নমস্কাৰ। 5 জুন বিশ্ব পৰিৱেশ দিৱস, সেই উপলক্ষে মই এই কবিতাটি আবৃত্তি কৰিবলৈ ওলাইছোঁ। কবিতাৰ শিৰোনাম পখিলা। কবি দুৰ্গাপ্ৰসাদ মজিন্দাৰ বৰুৱা। চোৱাচোন পখিলাটি কেনেনো শুৱনি, কেনেনো ধুনীয়া তাৰ পাখি দুইখনি, কেতিয়াবা ওপৰত আকৌ তলত, এটা এৰি বহিছেহি আনটো ফুলত। ধৰা তাক বাইদেউ কৰি যেনে তেনে, পৰিছেহি গোলাপত পাখি মেলি কেনে, তাক ল'বলৈ মোৰ বৰ মন যায়, ধৰি দিয়া বাইদেউ যাবগৈ পলাই। নোৱাৰো ধৰিব তাক সোণাইহে ৰে, পাখি দুইখনি হ'ব আহৰি তেনে, এবাৰ যদিহে দিওঁ হাতত তোমাৰ, নেথাকে অকণো শোভা, হ'ব চুৰ মাৰ। দিয়া তেন্তে বাইদেউ যক গৈ উৰি, সহিব নোৱাৰো মই যাই যদি মৰি, ধুনীয়া পখিলাটিক নকৰিবা বেয়া, বপুৰী অকণমানি কেনে ধেমেলীয়া,